আচ্ছা এটা দুটো মহে হল এই মই কিমান কাম পেলাইছো তোক আগবঢ়াই নিবলৈ হয় মইহে জানো হব এনে কামবোৰ পেলাইছো হে ঐ এনেও মুখ নিবলে এটা ইচাৰত লৰাৰ লাইন লাগি যা এনে কেনে তাই মাধুৰী দিছে দল লাগিছে এই মই হঠাতে বহুত কাম থাকে জানা নাই হা হব এই ৰাতি কোনবা তোৰ কি কাম আছে সাইকেল মেকানিক নহয় জানিবা নৰেন মৌদাৰ এই মুখ যা বালি কথা কবি তোক সহায় কৰিবলৈ এনেকে অপমান মই তোক সহ্য কৰিব নোৱাৰো আৰু ময়ো সদায় সদায় তোৰ এইখন নাটক চাই থাকিব নোৱাৰো কৰিবি ইমানখিনি জহাবি ইমান ঠিক আছে মই গালি পৰি যাম অ তো আপোনাক কৈ দিবি হব নাহিল হব এনেও মুখ নিবলৈ গাঁৱৰ লৰাৰ অভাৱ হোৱা নাই তই নাহিল হব আচ্ছা আৰু মই যে ইমান দিন আহিছিলো ৰিজাৰ্ভটো কি হ'ব তুমি যে হিচাপ লাগে মই যে তোক কিমান পিঠা বনাই বনাই খুৱালো চহৰ পৰা যে কিমান বস্তু আনি আনি দিলো তাৰ হিচাপ তুমি কৰ ৰ ৰ ৰ ৰ তাতে তো চহৰ পৰা কি আনি দিলি এটা সেন্টুর বটল আমেরিকার পতাকা আনিব এখন রুমাল আর একটা সেন্টুর বটল এই দুটাকে হিসাব করিলে 100 টাকা আমার বছর তুই হিসাব করে ফেলছিস কই দে বেপারি যে মই মৰমত দিয়া বস্তুকেইটাৰ দামো যেতিয়া 100 টকা বুলি ক'ব পাৰিলি আজি পা তোৰ লগত মোৰ একেবাৰে নাই তই য'ত মৰমত যি কৰ কৰ চাইকেল এটা কৰিম মই যাওঁ আৰে ৰ চাইকেল পৰা কৰিলে তই কৰিবি এই ৰ এই ৰ মালিকে কৈছে বৰ ঠগাই কৰ মই বৰ এপৰ হিচাপ ৰাখি থাকিব পাৰি তই কৈছ বৰ জানে এই গাঁৱৰ তোৰ বাইৰ মোক আকৌ ভাল লাগে বেটা হ'ব আগে পিছে কোনো নাথাকা এই ৰাজীৱ মেকানিকৰ মনৰ কথা তোক ক'বলৈ তোৰ বাইৰ কৈছে বহুত চেষ্টা কৰিছো জান আজিও চেষ্টা কৰি আছো কিন্তু কাৰো আপুনি হ'ব নোৱাৰিলে ঘৰ পৰিয়াল আপুনি মানুহ এইবোৰ যে মোৰ ভাল লগা সপোন হয় কেতিয়াবা কেতিয়াবাতো এনেকুৱা লাগে ভগৱানে মোৰ কপালত সুখ ৰেখা এটা ৰাখিব লাগে হ'ব দে এতিয়া আকৌ তই চেণ্টি ভাল থাকিব নালাগে এদিন চাবি সব ঠিক হৈ গৈছে আচ্ছা এতিয়া সোনকালে বোলো তোৰ আগবঢ়াই থৈ মোৰ ঘৰলৈ যাব লাগিব গাঁওখনত ৰাজীৱ আৰু জোনালীৰ শেষ দিন সেই দিন ধৰি ৰাজীৱহঁতক গাঁৱত কোনেও নেদেখা হল খাৰঘৰীয়া আৰু শংকৰৰ মৃত্যু